হয় নিশ্চয়কৈ ক'ব লাগিব পূজালৈ মাজত মাথো দুটা দিন বাকী তেনে ক্ষেত্ৰত মই এই মুহূৰ্তত বৰ্তমান উপস্থিত আছো খাৰুপেটিয়াৰ এয়া নেতাজী নগৰ আৰু এই নেতাজী নগৰত এবাৰ এম্বিশন ক্লাব নামৰ এই ক্লাবে এবাৰ বিশেষকৈ দুৰ্গা পূজাৰ বিশেষ থিম দেখিবলৈ পোৱা গৈছে আজাদী কা অমৃত মহোৎসৱৰ এই ইণ্ডিয়া গেট দেখিবলৈ পোৱা গৈছে ইফালে দুটা ট্ৰেং আছে আৰু তাৰ লগতে যি কনকলতা থাকিব আগফালে আমি পোনে পোনে আপোনালোকক সামগ্ৰিক পৰিৱেশটো দেখুৱাইছোঁ আৰু আগতেও এওঁলোকে এই ক্লাবে বিশেষকৈ বিশেষ প্ৰদৰ্শন দেখুৱায় এই পূজাত আৰু আকৰ্ষণীয় কেন্দ্ৰবিন্দু হৈ পৰে এই দুৰ্গা পূজাখন আৰু মই পোনে পোনে আপোনালোকক দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশটো বিশেষকৈ ইণ্ডিয়া গেট থাকিব তাৰ কাষতে দুটা ট্ৰেং থাকিব মাজত কিন্তু কনকলতা থাকিব আমি পোনে পোনে ইয়াৰে কমিটিৰ বিষয়বীয় ববীয়াসকল আছে আৰু আমি পোনে পোনে জানিবলৈ চেষ্টা আপোনাৰ কাষত আহিছোঁ যিহেতু কি ক'ব পূজালৈ আৰু দুটা দিন বাকী আপোনালোকে বিশেষকৈ নতুন নতুন থিমেৰে দৰ্শকক ভক্তসকলক আদৰিবলৈ চেষ্টা কৰে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব হয় প্ৰতি বছৰৰ দৰে যিহেতু যোৱা দুই বছৰ আমি কৰোণা মহামাৰীৰ কাৰণে চৰকাৰে দিয়া SOP মানি চলি থিমবিলাক কৰিব পৰা নাই ধুনীয়াকৈ কৰিব পৰা নাই এইবাৰ আমাৰ সেইটো বন্ধন নাই যিহেতু আমি ধুনীয়াকৈ পূজাটো কৰিব বিচাৰিছোঁ আৰু আকৰ্ষণীয় থিম এটা লৈ আজাদী কা অমৃত মহোৎসৱ এইটো থিম লৈ আমি পূজাটো এইবাৰ কৰিব বিচাৰিছোঁ আমাৰ এম্বিশ্যন ক্লাবৰ তৰফৰ পৰা ধুনীয়াকৈ পূজাটো কৰিব বিচাৰিছোঁ এইকাৰণেই এই বস্তুটো মানে ফ'কাছ কৰিব বিচাৰিছোঁ আৰু আপোনালোকৰ বাজেট কিমান 6 লাখ টকা বাজেট কি থাকিব থিমৰ আমাৰ সন্মুখত থাকিব ইণ্ডিয়া গেট দুই চাইড দুইফালে মানে টেংক আছে এইটো সোমাই ভিতৰত গ'লে আপোনাৰ একদম ষ্টাৰ্টিঙত আপুনি পাব হেৰি লাচিতে কেনেকৈ মোগলৰ লগত লৰাই কৰিছিল তাৰপিছত নেতাজীৰ আজাদ হিন্দ ফৌজ তাৰপিছত গান্ধীজীৰ দাণ্ডি মাৰ্চ এইবিলাক গোটেইবিলাক বস্তু দেখাই কিনে লাষ্টত আমাৰ মোদী চৰকাৰে যে কি ডেভেলপমেণ্ট কৰিছে মেক ইন ইণ্ডিয়াৰ প্ৰজেক্টবিলাক সেই প্ৰজেক্টবিলাকো আমি দেখাম লাষ্টত সামৰণিত ধন্যবাদ আপোনাৰ কাষত আহিছোঁ আপুনি কি ক'ব মই ক'ব বিচাৰিছোঁ প্ৰথমত আপোনাৰ নিউজ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এইবাৰ এম্বিশ্যন ক্লাবৰ পৰা ৰাইজক এটা সুন্দৰ এটা আজাদী কা অমৃত মহোৎসৱৰ 75 বছৰৰ এটা থিম লৈ আমি পূজা কৰিবলৈ বিচাৰিছোঁ এইটো ৰাইজক দেখুৱাব বিচাৰিছোঁ ৰাইজে আহি কিনে এণ্ট্ৰিত আপুনি পাব প্ৰথমত এটা ইণ্ডিয়া গেট পাব দুটা ছাইডত দুটা কামান পাব আৰু সোমাই কিনে প্ৰথমতে যোনটো আমাৰ লগত দুৰ্গা প্ৰতিমা থাকিব তাতে থাকিব গান্ধী কুটিৰ ভিতৰত আমি দুৰ্গা প্ৰতিমা বহাই কিনে পূজা কৰিম তাৰপিছত ভিতৰত সোমাই কিনে ইণ্ডিয়াৰ মানে 1947ৰ আগৰ যে 8টা ফ্লেগ আছে সেইটো ফ্লেগ দেখাম তাৰপিছত পোখৰাণ টেষ্ট দেখাম তাৰপিছত বাহামাছ দেখাম